इंस्टेंट इंस्टेंट की जरूरत, 24 मंथ रिप्लेसमेंट गारंटी, 24 मंथ गीजार है गीजार कथा शुनिले फर्स्ट चिंता करूँ बहुत बजेटर कथा जाए करेन्टर बिल बहुत आटा इन्स्टेंट वाटर हीटर जेटु इलेक्ट्रिक खर्चा बहुत कम हब और इन्स्टेंट 10 सेकेंडर पास गरम पानी ओलवा स्टार्ट करिबो और एक प्लस पॉइंट हल 2 बसर रिप्लेसमेंट वारेन्टी आसे गीजारटुत हसा बिराट मरम लगा बस्तु एटा आमार हातत आही पड़िसे और मैं भाव एक विंटर सीजन अहार लगे लगे आमी फर्स्ट एटु घरत लगाम আজি জাস্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছো আপোনালোকে কমেন্ট কৰি জনাব বস্তুটো কেনেকুৱা তো এনেকুৱা প্ৰডাক্ট চাওক এইটো ইলেক্ট্ৰিক কনজিউম কৰে অটোমেটিকেলি হয় সুপার ইনস্ট্যান্ট মানে ইনস্ট্যান্ট গৰম পানী আহি থাকিব আপোনাৰ গিজাৰৰ সুইচ অন কৰি ৰখি থাকিব নালাগে আৰু এইটো একদম ইউজাৰ ফ্ৰেণ্ডলি বস্তু হয় হসাই এইটো আমাৰ হাতত আহি পৰিছে চাওক কিমান মৰম লগা এটা প্ৰডাক্ট এইটো যাৰ ঘৰত গিজাৰ কানেকশ্যন নাই এনেকুৱা মানুহ লগাব পাৰিব জাস্ট এটা টেপৰ প্ৰয়োজন বস্তুটো দেখাই আছো আমি আগত চাওক যে কেনেকুৱা প্ৰডাক্টটো এইটো ইলেক্ট্ৰিক কনজিউম কৰে আৰু অটো কাট হয় যেতিয়া আপোনাৰ পানী বহুত বেছি গৰম হৈ যাব পানী ওলাই থাকিব এতিয়া অটোমেটিক গ্ৰীন লাইট জ্বলি যাব ইন্ডিকেটৰ আছে দুটা আৰু এটো লগোৱা একদম ইজি প্ৰসেছখিনি আমি দেখাই আছো এই প্ৰডাক্টটো আজি আপোনালোকৰ ওচৰত আনিলো এই কাৰণেই যে আমি জানো আমি নিজে ফেস কৰা মানুহ এটো যে উইন্টাৰ ছিজনত গৰম পানী অলপ নহলে গা ধোৱাটো কিমান দিগদাৰ হৈ পৰে এই কাৰণে যিবিলাক মানুহ ঘৰত টেংকি লগোৱা আছে এইবিলাক মানুহে এই ৱাটাৰ গিজাৰটো ইউজ কৰিব পাৰি এতিয়া চাওক বস্তুটো কেনেকৈ লগায় এইটো 15 mmৰ এটা চকেট যিটো নৰ্মেলি থাকে এইটো পাইপ এটা লগোৱা আছে আৰু এই পাইপডাল যিটো ঘৰৰ টেপ থাকে এই টেপৰ ভিতৰত এইটো লগাই ডাইৰেক্ট এইটো লগাই দিব পাৰিব এই পাইপডালৰ লগত তাৰপাছত সুইচ দিব আৰু টেপটো অন কৰি দিব অন কৰি দিয়াৰ পিছত ইনষ্টেণ্ট উইদিন 10 seconds ৱাটাৰ আহি যাব একদম কি কম ইমান ধুনীয়া এটা প্ৰডাক্ট এইকাৰণে আমি আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এতিয়া মেইন কথাটো হ'ল যে এই বস্তুটো আমি কেনেকৈ পাম হয় আপোনালোকে এই বস্তুটো স্ক্ৰীনত অহা নাম্বাৰটো কণ্টেক্ট কৰিলেই পাব আৰু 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 ৰব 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 কথাখিনি হৈছে যে বস্তুটো আপোনালোকৰ কেনেকুৱা লাগিল স্ক্ৰীনত অহা এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু এই বস্তুটোৰ দাম শুনিলে আপোনালোকে আৰু আচৰিত খাই যাব আপোনাৰ ঘৰত এতিয়া এই ইনষ্টেণ্ট গিজাৰটো লগাব পাৰিব মাত্ৰ 3500 টকা হয় মই ঠিকে কৈ আছো 3500 টকাত এই গিজাৰটো লগাব পাৰিব জাষ্ট এটা টেপ কানেকশ্যন থাকিলেই হ'ল আৰু একো নালাগে যে আপোনাৰ ঘৰত গিজাৰৰ কানেকশ্যন আছে না নাই এইবিলাক নালাগে জাষ্ট এটা টেপ কানেকশ্যন থাকিলে আপোনালোকে এইটো প্ৰথমবাৰ আমাৰ হাতত আহিছে কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আহক এতিয়া চাওঁ বস্তুটো কেনেকৈ লগায় আৰু ইউজ কেনেকৈ কৰে চাওক ভিডিঅ'টো চাইছে আপোনালোকে এই দেখাই আছোঁ যে এই বস্তুটো এনেকৈ লগায় এইটো জাষ্ট চুইচটো অন কৰিলে হ'ল লগাৰ পাছত চুইচ অন কৰাৰ পিছত টেপটো অন কৰি দিলেই ইনষ্টেণ্ট 10 সেকেণ্ডৰ পাছতেই আপোনালোকে গৰম পানী পাই যাব তো ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰক আমি চেষ্টা কৰি আছোঁ ৰেগুলাৰ আপোনালোকৰ লগত যুক্ত থকাৰ কাৰণে কাৰণ আপোনালোকে বহুত মৰম কৰিছে বহুত ছাপৰ্ট কৰিছে অলৰেডি আমি 1500 ক্ৰছ কৰিছোঁ এইকাৰণে আকৌ আপোনালোকক থেংক ইউ তো বাই বাই লগ পাম নেক্সট এটা ভিডিঅ' লৈ